নমস্কাৰ প্ৰিয় দৰ্শক, এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। ৰাৱণে কৈছে, বৰাহৰ দাঁত পিন্ধাৰ দহটা চমৎকাৰ। আজিৰ ভিডিঅ'টোত উল্লেখ কৰা কথাবোৰ ৰাৱণ সংহিতাৰ পৰা লোৱা হৈছে। ৰাৱণে লিখা এখন গ্ৰন্থ আছে, যিখন গ্ৰন্থৰ নাম হ'ল ৰাৱণ সংহিতা। ৰাৱণ সংহিতাত কিছুমান এনেকুৱা ধৰণৰ তান্ত্ৰিক ক্ৰিয়াৰ বিষয়ে উল্লেখ কৰা আছে, যিবোৰ ধাৰণ কৰিলে ব্যক্তিয়ে নিজৰ ভাগ্য নিজেই পৰিৱৰ্তন কৰি দিব পাৰে, নিজৰ বন্ধ হৈ থকা ভাগ্যৰ তলা খুলিব পাৰে। ৰাৱণে নিজৰ প্ৰজাসকলৰ কল্যাণৰ বাবে ৰাৱণ সংহিতা নামৰ গ্ৰন্থখনৰ ৰচনা কৰিছিল। এই গ্ৰন্থখনত বহুত মহত্বপূৰ্ণ কথা উল্লেখ কৰা আছে, যিবোৰ বস্তু আজিৰ মানুহে ব্যৱহাৰ কৰি বহুত লাভৱান হ'ব পাৰিছে। ৰাৱণ সংহিতাত তন্ত্ৰ সাধনা তথা তান্ত্ৰিক ক্ৰিয়াত বিভিন্ন ধৰণৰ জন্তুৰ অংগৰ ব্যৱহাৰৰ নিয়মবোৰ উল্লেখ কৰা আছে, যেনে মেকুৰীৰ নোম, যিটো আমি মেকুৰীৰ পৰা পাওঁ, ফেঁচাৰ নখ, কলা হৰিণৰ শিং আৰু গাহৰিৰ দাঁত। এই বস্তুবোৰৰ তান্ত্ৰিক ক্ৰিয়াকলাপত বহুত মহত্ব আছে, কিন্তু এইবোৰ আইনৰ মতে নিষেধ আছে, সেয়েহে এই বস্তুবোৰ বহুত অধিক দামত বিক্ৰী হয়। বহুত মানুহে হয়তো ভাবিব পাৰে, গাহৰিৰ দাঁত পিন্ধিলে শৰীৰটো অশুদ্ধ হয় নেকি, অপবিত্ৰ হয় নেকি? এনেকুৱা একেবাৰেই নহয়, কাৰণ ভগৱান বিষ্ণুৰ এটা অৱতাৰ বৰাহ অৰ্থাৎ গাহৰিৰ অৱতাৰ লৈছিল। হিন্দু শাস্ত্ৰৰ মতে ভগৱান বিষ্ণুৰ দহটা অৱতাৰৰ ভিতৰত এইটো 3 নম্বৰ অৱতাৰ হয়, বৰাহ অৱতাৰ। ভগৱান বিষ্ণুৱে বৰাহ অৰ্থাৎ গাহৰিৰ ৰূপ ধাৰণ কৰি হিৰণ্যক্ষিপু নামৰ ৰাক্ষসক বধ কৰিছিল। যদি বৰাহ তথা গাহৰি অপবিত্ৰ হ'লৈ, তেনেহ'লে ভগৱান বিষ্ণুৱে কেতিয়াও এইটো অৱতাৰত নাহিলে হয়। প্ৰিয় দৰ্শক, আছামিজ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব হৰে কৃষ্ণ হৰে ৰামা। প্ৰিয় দৰ্শক, যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে, তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নম্বৰত আমাৰ সৈতে যোগাযোগ কৰিব, আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ। গাহৰিৰ দাঁত মানুহে ধাৰণ কৰিব পাৰে, এইটো ধাৰণ কৰিলে মানুহ কেতিয়াও অপবিত্ৰ নহয়। মই এইটো কেনেকৈ ধাৰণ কৰিব লাগে, ইয়াৰ বিধিবোৰ কম। আপুনি ভাবিছে চাগে, আমাৰ ওচৰে পাজৰে যিবোৰ গাহৰি থাকে সেইবোৰৰ দাঁত পিন্ধিব পাৰিম নেকি? এইবোৰ গাহৰিৰ দাঁত আপুনি পিন্ধিব নোৱাৰিব, কাৰণ এইবোৰ গাহৰিয়ে বহুত লেতেৰা বস্তু খায়। যিবোৰ জংঘলী গাহৰি থাকে সেইবোৰৰ দাঁত পিন্ধিব লাগে, আৰু এইবোৰ গাহৰিয়ে সদায় ফল ফুল এইবোৰে খায়, সেইবাবে জংঘলী গাহৰিৰ দাঁত পিন্ধিলে আমাৰ শৰীৰত একো দুখ নালাগে। এই গাহৰিৰ দাঁত পিন্ধাৰ পিছত শৰীৰ অপবিত্ৰ হৈ নাযায়, সদায় পবিত্ৰ হৈয়ে থাকে। ৰাৱণ এজন বহুত বিদ্বান ব্যক্তি আছিল। ৰাৱণৰ প্ৰাচীন গ্ৰন্থসমূহৰ সম্পূৰ্ণ জ্ঞান আছিল। ৰাৱণৰ তান্ত্ৰিক বস্তুবোৰৰ ওপৰতো বহুত জ্ঞান আছিল। ৰাৱণৰ ধন টকা পইচা সম্বন্ধিত শাস্ত্ৰৰ জ্ঞানবোৰো আছিল। তন্ত্ৰবিদ্যাৰ প্ৰয়োগ কৰি ৰাৱণে নিজৰ মহলত দেৱী দেৱতাসকলকো বন্দী কৰি ৰাখিছিল। ৰাৱণে তেওঁৰ গ্ৰন্থ ৰাৱণ সংহিতাত কৈছে যে তান্ত্ৰিক বস্তুবোৰত বিভিন্ন ধৰণৰ চমৎকাৰী গুণ লুকাই থাকে। প্ৰাচীন গ্ৰন্থত উল্লেখ কৰা আছে যে যদি আপুনি গাহৰিৰ দাঁত ক'ৰবাত পাই যায়, সকলোতকৈ প্ৰথমে সেইটো শুদ্ধ কৰি ল'ব লাগিব। এইটো কেনেকৈ শোধন কৰিব লাগে আৰু কি ধাতুত এইটো বনাই ধাৰণ কৰিব লাগে, সেইটো আপোনাক জনাই আছোঁ। এই দাঁতটো আপুনি বুধবাৰ, শুক্ৰবাৰ নাইবা শনিবাৰে ধাৰণ কৰিব পাৰে। এই গাহৰিৰ দাঁত আপুনি শুক্ৰবাৰে পিন্ধিলে শুক্ৰ গ্ৰহে আপোনাক সুখ সম্পত্তি ধন বৈভৱ প্ৰদান কৰিব, আৰু শনিবাৰটোক অৰ্থাৎ শনি গ্ৰহক তান্ত্ৰিক ক্ৰিয়াকলাপৰ দেৱতা বুলি কোৱা হয়, সেয়েহে আপুনি এইটো শনিবাৰে ধাৰণ কৰিব পাৰে। বুধ, শুক্ৰবাৰ আৰু শনিবাৰে যিকোনো তান্ত্ৰিক বস্তু যদি আপুনি ধাৰণ কৰে, তেনেহ'লে ই অতি সোনকালে ফল প্ৰদান কৰে। কিন্তু আপুনি যদি ইয়াৰ বাহিৰে বেলেগ বাৰত এইটো ধাৰণ কৰে, তেনেহ'লে আপোনাৰ লোকচান হ'ব পাৰে। গাহৰিৰ দাঁত সোণ, ৰূপ নাইবা তামত বনাই ধাৰণ কৰিব পাৰে। এই 3টা ধাতুৰে গাহৰিৰ দাঁত পিন্ধিব পাৰে। যদি এই দাঁত ৰূপত বনাই ধাৰণ কৰে, তেনেহ'লে ইয়ে জীৱনত শান্তি আৰু প্ৰেম প্ৰদান কৰে। সোণত ধাৰণ কৰিলে ধন লাভ হয়। গাহৰিৰ দাঁত তামত বনাই ধাৰণ কৰিলে শত্ৰু নাশ হয়। যিবোৰ ব্যক্তি ৰাজনীতিৰ সৈতে জড়িত হৈ আছে, তেনেকুৱা ব্যক্তিয়ে এই গাহৰিৰ দাঁত তামত বনাই ধাৰণ কৰিলে তেওঁ বিজয় প্ৰাপ্তি কৰে। যিবোৰ ব্যক্তি দুৰ্বল হয়, বহুত ভয়াতুৰ হয়, তেনেকুৱা ব্যক্তিয়ে গাহৰিৰ দাঁত
ৰূপত বনাই ধাৰণ কৰিব লাগে তেতিয়া তেওঁ শক্তিশালী হৈ যায় এনেকুৱা ব্যক্তিৰ শৰীৰত এটা আচৰিত ধৰণৰ শক্তি উৎপন্ন হয় এনেকুৱা ব্যক্তিৰ শৰীৰত বিশজন পুৰুষৰ শক্তি আহি যায় যিবোৰ ব্যক্তি জিমত যায় যিবোৰ ব্যক্তি বহুত শাৰীৰিক পৰিশ্ৰম কৰে তেওঁলোকে এইটো মনে মনে ধাৰণ কৰিব লাগে যিবোৰ ব্যক্তিৰ প্ৰেমৰ ক্ষেত্ৰত বাধা হৈ আছে মাংগলিক দোষ আছে কাৰোবাৰ নজৰ দোষ আছে পিতৃদোষ আছে নাইবা শনি গ্ৰহৰ কিবা দোষ আছে তেতিয়াও এই গাহৰিৰ দাঁত ধাৰণ কৰিব পাৰে এই গাহৰিৰ দাঁত ধাৰণ কৰিলে ইমানবোৰ দোষ কেনেকৈ দূৰ হয় ইয়াৰ এটা মুখ্য কাৰণ হ'ল গাহৰিৰ দাঁতত এটা অলৌকিক শক্তি আছে অৰ্থাৎ ভগৱান বিষ্ণুৰ বাস হোৱা বাবে শনিদোষ নালাগে মংগলদোষ নালাগে আৰু পিতৃদোষো নালাগে কাৰণ পিতৃদোষ ভগৱান বিষ্ণুৰ বাবেই হয় আৰু এইটো ধাৰণ কৰাৰ ফলত ভগৱান বিষ্ণুৰ কৃপা সেই ব্যক্তিজনৰ ওপৰত সদায় থাকে যদি কোনোবা ভয়াতুৰ ব্যক্তিয়ে গাহৰিৰ দাঁত ধাৰণ কৰে তেনেহ'লে সেই ব্যক্তিৰ ওচৰলৈ কোনো নিগেটিভ এনাৰ্জি আহিব নোৱাৰে আৰু তেওঁৰ মনৰ পৰা সকলোবোৰ ভয়ভাৱ দূৰ হৈ যায় গ্ৰহৰ পীড়াবোৰ দূৰ কৰাৰ বাবে ধৰ্মশাস্ত্ৰত কোৱা হৈছে যে গাহৰিৰ দাঁত ধাৰণ কৰিব লাগে এনেকুৱাকৈ ধাৰ্মিক গ্ৰন্থবোৰতো কোৱা হৈছে যে যদি কোনোবাই অকাল মৃত্যুৰ পৰা বাচি থাকিব বিচাৰে তেনেহ'লে গাহৰিৰ দাঁত নিশ্চয় ধাৰণ কৰিব এই গাহৰিৰ দাঁত ক'ত পাব যিবোৰ আদিবাসী মানুহ আছে যিবোৰে জংগলত বাস কৰে তেওঁলোকৰ ওচৰত আপুনি এই গাহৰিৰ দাঁত পাব পাৰে কিন্তু মই ইয়াত এটা কথা কওঁ যিকোনো জীৱ জন্তু হত্যা কৰাটো এটা পাপ হয় নাইবা আনৰ দ্বাৰা হত্যা কৰোৱাটোও এটা পাপ হয় যদি আপুনি এইটো ক'ৰবাত ভাগ্যত পাই যায় তেনেহ'লে আপুনি এইটো ধাৰণ কৰিব পাৰে জংঘলী গাহৰিৰ দাঁত কেতিয়াবা জংঘলত পৰি থাকে তাৰ পৰা লৈ আপুনি পিন্ধিব পাৰে কিন্তু জীৱ হত্যা নকৰিব এইটো বহুত পাপ হয় কিন্তু মাটিত পৰি থকা গাহৰিৰ দাঁত যদি পোৱা যায় তেনেহ'লে আপুনি সেইটোৱে আপোনাক অনন্তকাললৈ সুখ প্ৰদান কৰিব ধনবান কৰি দিয়ে অজস্ৰ ধন সম্পত্তিৰ গৰাকী বনাই দিয়ে কাৰণ ভগৱান শ্ৰীকৃষ্ণয়ো ময়ূৰৰ দেহৰ পৰা ময়ূৰৰ পাখি পোৱা নাছিল নাইবা সেই ময়ূৰক হত্যা কৰি ভগৱান শ্ৰীকৃষ্ণই ময়ূৰৰ পাখি লোৱা নাছিল ভগৱান শ্ৰীকৃষ্ণই মাটিত পৰি থকা ময়ূৰৰ পাখি এটা উঠাই লৈ মূৰত ধাৰণ কৰিছিল কোৱা হৈছে জংঘলী গাহৰিৰ দাঁত ধাৰণ কৰিলে ধন টকা পইচাৰ কেতিয়াও অভাৱ নহয় প্ৰাচীন গ্ৰন্থ অনুসৰি বহুত তান্ত্ৰিকে জংঘলী গাহৰিৰ দাঁত ধাৰণ কৰি মাটিৰ তলত পুতি থোৱা ধনৰ সন্ধান উলিয়াইছিল আৰু সকলোৰে লগত বেলেগ বেলেগ শক্তি আছে গাহৰিৰ দাঁতে ধন টকা পইচাক আকৰ্ষণ কৰাৰ মুখ্য কাৰণ এইটোৱে হৈছে ভগৱান শ্ৰীহৰিৰ কৃপাত গাহৰিৰ দাঁতত ধনৰ ভাণ্ডাৰ আছে এইটো কাৰণতে যিয়ে গাহৰিৰ দাঁত ধাৰণ কৰে তেওঁ অজস্ৰ ধন প্ৰাপ্তি কৰে জ্ঞান লাভ হয় সুশান্তি লাভ হয় সেই ব্যক্তিৰ জীৱনত কেতিয়াও দৰিদ্ৰতা নাহে এই গাহৰিৰ দাঁতটো ঘৰলৈ আনি সকলোতকৈ প্ৰথমে ক'ত ৰাখিব লাগে আপুনি এই গাহৰিৰ দাঁতটো ঘৰৰ ভিতৰত নাৰাখিব এইটো আপুনি সকলোতকৈ প্ৰথমে য'ত আপুনি গৰু বান্ধে অৰ্থাৎ গৰুৰ গোহালিত ৰাখিব কেতিয়াও ঘৰৰ ভিতৰত নানিব এইটো ঘৰৰ ভিতৰত কেতিয়া আনিব লাগিব কেনেকৈ আনিব লাগিব এইটো কেনেকৈ শোধন কৰিব লাগিব সৰু ল'ৰা ছোৱালীয়ে এইটো পিন্ধিব পাৰিবনে মহিলাসকলে এইটো পিন্ধিব পাৰিবনে যিবোৰ ব্যক্তিয়ে গাহৰিৰ দাঁত ধাৰণ কৰে সেই ব্যক্তিয়ে লক্ষ্মী প্ৰাপ্তি কৰে আৰু যিয়ে লক্ষ্মী প্ৰাপ্তি কৰে এনেকুৱা ব্যক্তিৰ জীৱনত কেতিয়াও ধন টকা পইচাৰ অভাৱ নহয় য'ত ভগৱান বিষ্ণু থাকে সেই ঠাইলৈ মা লক্ষ্মী নিজে নিজেই আহি যায় যি ব্যক্তিয়ে গাহৰিৰ দাঁত ধাৰণ কৰে তেনেকুৱা ব্যক্তিৰ মনৰ পৰা মৃত্যুৰ ভয় আঁতৰি যায় এইটো ধাৰণ কৰাৰ পিছত আপোনাৰ ওচৰে পাজৰে দেৱী দেৱতাসকলক অনুভৱ কৰিব পাৰিব প্ৰথমতে গাহৰিৰ দাঁতটো গোহালিৰ ঘৰৰ পৰা আনি ভালদৰে গংগাজলেৰে ধুই ল'ব গংগাজল যদি নাই বিশুদ্ধ পানীৰে ধুই দিব যাতে অলপো লেতেৰা হৈ নাথাকে সেই গাহৰিৰ দাঁতটো কেনেকৈ শোধন কৰিব আপুনি এখন টেবুল ল'ব সেই টেবুলখনত এখন ৰঙা কাপোৰ পাৰি দিব তাৰপিছত সেই কাপোৰখনৰ ওপৰত গাহৰিৰ দাঁতটো ৰাখিব তাৰপিছত চাকি ধূপ জ্বলাই দিব এটা মন্ত্ৰ জপ কৰিব মন্ত্ৰটো হ'ল ওম হ্ৰিং ক্লিং শ্ৰিং বৰা দন্তাই ভৈৰাৱয় নম মন্ত্ৰটো আকৌ কৈ দিছোঁ ওম হ্ৰিং ক্লিং শ্ৰিং বৰা দন্তাই ভৈৰাৱয় নম মন্ত্ৰটো 21 বাৰ জপ কৰিব তাৰপিছত সোণৰূপ নাইবা তামত বনাই এইটো ডিঙিত ধাৰণ কৰিব তেতিয়াই ইয়াৰ ফল আপুনি প্ৰাপ্তি কৰিব পাৰিব যিবোৰ ল'ৰা ছোৱালী পঢ়া শুনাৰ ক্ষেত্ৰত দুৰ্বল
তেনেকুৱা লৰা ছোৱালীক এই গাঁৱৰীৰ দাঁত পিন্ধাব পাৰে। যিবোৰ লৰা ছোৱালী বহুত ভয়াতুৰ হয়, বহুত বেছি চিন্তা কৰিব নোৱাৰে, নাৰ্ভাছ ফিল কৰে, তেনেকুৱা লৰা ছোৱালীয়ে এইটো ধাৰণ কৰিব পাৰে। মহিলাসকলেও এই গাঁৱৰীৰ দাঁত ধাৰণ কৰিব পাৰে, ইয়াত একো দোষ নহয়। এইটো ধাৰণ কৰিলে আপোনাৰ শৰীৰ কেতিয়াও অপবিত্ৰ নহয়, তাৰ বিপৰীতে এইটো ধাৰণ কৰিলে আপোনাৰ দেহত এনেকুৱা এটা শক্তিৰ উৎপন্ন হ'ব যাৰ ফলত যিকোনো বেয়া শক্তিয়ে আপোনাৰ একো অপকাৰ কৰিব নোৱাৰে, কোনো তন্ত্ৰ মন্ত্ৰই আপোনাৰ একো ক্ষতি কৰিব নোৱাৰে। যিবোৰ মানুহে আপোনাৰ কথা বেয়াকৈ সমালোচনা কৰে তেনেকুৱা মানুহেও আপোনাক সন্মান কৰিবলৈ আৰম্ভ কৰিব এইটো ধাৰণ কৰিলে। যদি আপোনাৰ শত্ৰুৱে আপোনাৰ কিবা ক্ষতি কৰিবলৈ চেষ্টা কৰি আছে তেতিয়া শত্ৰুৱে আপোনাৰ একো ক্ষতি কৰিব নোৱাৰে। এইটো ধাৰণ কৰাৰ পিছত শত্ৰুৱে আপোনাৰ চকুৰ ফালে চাব নোৱাৰিব। এইটো ধাৰণ কৰাৰ পিছত আপোনাৰ দেহত এক প্ৰকাৰৰ অলৌকিক শক্তি আহি যাব, এক প্ৰকাৰৰ পজিটিভ এনাৰ্জি আহি যায় যিয়ে আপোনাৰ শৰীৰত শুভ প্ৰভাৱ পেলাব। তান্ত্ৰিকসকলে গাহৰিৰ দাঁতেৰে বশীকৰণো কৰে। প্ৰিয় দৰ্শক, ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব। কাইলৈ আকৌ লগ পাম। ধন্যবাদ।